ayokoni ma duniya guna se ho buddel ekdam khakha lagyo se man bhuk lagise ho puri aji ati ke puri am uthate man bhal pa moi usi puri khayo e mothe to je moi choi choi ekdam kokal bikhai bikhai je banalu ade lagi dibele man ho ta na amu logot thanda ho ja agota khai diu na ki ki kwa bao he moi ki kolo hetu hale nu hunile khaba বাহিৰা টেবুলতে লগাই দিওঁগে এইডোখৰত বৰ চেঁচা লাগে খাবলৈ মাৰি তালৈকে লৈ গৈছো বোলক আইঅ ইমান দিনৰ মূৰত যে পুৰি খাম আৰু ঠাণ্ডা দিনত পুৰি খোৱা মজাই বেলেগ দেই খাবলৈ দিবা এওঁলোকক পানী গ্লাছ যা এইবোৰ গোটাবগে দেই মুখলে নিচৰিবা মই অকলে সিদিহেলৈ যাম এই মোৰ পুহি হৈ গ'ল পুৰিখিনি মই লৈ যাম বোলা মোৰ ভোকে লাগিছে পৰিব হে দৰকাৰ নাই মই লৈ যাম দেখিছা আজি আমাৰ চুনু কাৰণে কিতাপ পঢ়িছে যে নহয় তই এইটো সময়ত টিভি চাওঁ সেইকাৰণে কৈছো আকৌ হেৰি কি কাম কৰিছ হেও এখন আকৌ কি লিখি আছ কাগজখনত কি পাহৰিলো আকৌ কি মনত নাই ইলেক্ট্ৰিচিটি বিল দিব থাকিলে নি আকৌ অ সেইটো কথা বাৰ্থডে কথা মনত আছে হৈ কেলে পাহৰিম বাৰু তাৰপিছত লিখিছ কি সেইটো ক সেইটোহে লিষ্ট বনাইছে মই আকৌ বোলো সি কিতাপহে পঢ়িছে সপ্তাহ চুনুকনৰ বাৰ্থডে পাইছেহি বোলে কি কি লাগিব তাই বোলে লিষ্ট বনাইছে সি হেনো এই কিটা তাৰিখলৈ মনত থাকে একেবাৰে এটা আহি
দনা দন্দা দিবক্ত হি আছে গম পা নাই হে পটকা বনাবল কছিল ছবি আঁকিব কছিল কইলি হেবৰ কইলো তো আগতে বনাই থৈ দিছো সব রেডি এ বাক বাদে সাদে বড় আংকে না পাতো কা দেই হো হাকে পাতি থৈ দিমা এতিয়া হো হো থাকা না পাই ইমান খন পয়সা পাতি খৰচ কৰি পেলাই বনাই বুক ভাই এখন পাতি থাকিব না আৰু দিনটো মোৰ এখন বনাওঁতে একটা মামনি লাগি যায় মই আকৌ ভাবিছিলো এবাৰ মোৰ বাৰ্থডে একটা বা তিনি চাৰি মহলীয়া কেক বনাম বুলিহে তই বনালিহেঁতেন নি তিনি চাৰি মহলীয়া কেকটো এ হব হব আনি দিম হেৰো গোটেইটো একেবাৰে জুলুকাই মাৰিলে ময়ে বনাই দিম ঘৰত মই শিকিছিলো নহয় হয়তো আকা এই ঠাণ্ডা সোমাব নহয় তহঁতি দুটা খেল হে মোৰ কাম আছে অলপ যাওঁ বাহিৰলৈ ওলাই অ কানি মই দুপৰীয়া সময়তহে আহিমহে পাই আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাইছে যদি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব